এক্সেলত আপুনি নিজৰ কাৰণে নহলে অফিচৰ কাৰণে ইনকাম এক্সপেন্সেছ প্ৰফিট আৰু লছৰ এক্সেল ফৰ্মেট কেনেকৈ বনাব পাৰিব এনেকুৱা এক্সেল ফৰ্মেট আপুনি শৰ্টকাট কি ব্যৱহাৰ কৰি কম সময়ৰ ভিতৰতেই বনাব পাৰে আপোনাৰ যদি শিকিব ইচ্ছা আছে ভিডিওটো শেষলৈকে নিশ্চয় চাব বলক আৰম্ভ কৰো ইয়াত আপুনি বি সেলৰ পৰা জে সেললৈকে সিলেক্ট কৰি লব আপোনাৰ হিচাপত আপুনি সিলেক্ট কৰি লব আৰু এৰি দিব ইয়াৰ পিছত আপুনি কালাৰ এটা সিলেক্ট কৰি লব বেকগ্ৰাউণ্ড কালাৰ আপুনি যি দিম বুলি আহিছে হেতু আপুনি প্ৰথমে সিলেক্ট কৰি লব মই ব্ল্যাক এ ৰাখিছো ইয়াৰ পিছত B3 আপুনি কলমত আপুনি আপোনাৰ কোম্পানী নামটো লিখি দিব মই প্ৰণৱ ডিজিটেল সেৱা লিখি দিছো ইয়াৰ পিছত আপুনি বেলেগত ক্লিক কৰিলে টেক্সটত যদি আকৌ ক্লিক কৰি আপুনি টেক্সটৰ কালাৰ চেঞ্জ কৰি লব পাৰিব মই টেক্সটৰ কালাৰ হোৱাইট ৰাখিছো ইয়াত আপুনি ফন্টটো চেঞ্জ কৰিব পাৰিব মই এৰিয়েল ব্ল্যাক ৰাখিছো আপুনিও ফন্ট সিলেক্ট কৰি লব পাৰিব বহুত কিছু ফন্ট আছে আপুনি ইয়াৰ পৰা যোনটো ইলাকে আপুনি সিলেক্ট কৰি লব ইয়াত যদি আপুনি পাৰ্সোনেল নিজৰ কাৰণে বনাই আছে তে আপুনি নিজৰ নামটো লিখিব পাৰে আপুনি কোম্পানীৰ নামটো ৰাখিব পাৰে ইয়াৰ পিছত তলত আপুনি আকৌ বিৰ পৰা জে লৈকে আকৌ এবাৰ সিলেক্ট কৰি লব আৰু ইয়াতো আপুনি বেকগ্ৰাউণ্ড কালাৰ এটা দি দিব মই এইটো বেকগ্ৰাউণ্ড কালাৰ ৰাখিছো ইয়াৰ পিছত এইটো কালাৰৰে এটা বৰ্ডাৰ লগাব লাগিব মানে ডবল বৰ্ডাৰ বিৰ পৰা জে লৈকে আপুনি সিলেক্ট কৰি লব ইয়াৰ পিছত আপুনি বৰ্ডাৰ কলমটো আপুনি ওপেন কৰি লব ইয়াৰ পিছত একেবাৰে তলত আহিব লাইন কালাৰ ইয়াত আপুনি আপোনাৰ মতে কালাৰ সিলেক্ট কৰি লব মই ব্লু এ ৰাখি দিছো ইয়াৰ পিছত আপুনি এস্কেপ বাটনটো দবাই দিব ইয়াৰ পিছত আকৌ বৰ্ডাৰ বাটনলৈ আহিব তাৰ পিছত ইয়াত এটা অপচন দেখিবলৈ পাব বটম ডাবল বৰ্ডাৰ ইয়াত আপুনি ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি বেলেগত ক্লিক কৰিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ ডাবল বৰ্ডাৰ আহি গৈছে ইয়াৰ পিছত আপুনি চাৰিটা সেল সিলেক্ট কৰি লব ইয়াৰ পিছত আপুনি মাৰ্জ চেন্টাৰ কৰি দিব ইয়াত আপুনি এইটো কালাৰ সিলেক্ট কৰি লব বা আপুনি বেলেগ কালাৰো সিলেক্ট কৰি লব পাৰে ইয়াত যদি ক্লিক কৰে আৰু বহুত কালাৰ আছে আপুনি সিলেক্ট কৰি লব পাৰে মই এইটো কালাৰে থাকিব দিছো ইয়াৰ পিছত ইয়াত টাইপ কৰি দিম ইনকাম এক্সপেন্সেছ শীট 2023 ইয়াতো আপুনি গুটেইখিনি যদি সিলেক্ট কৰি লৈ পেলাই আপুনি ফন্টত যাব ইয়াতো আপুনি ফন্ট সিলেক্ট কৰি লব পাৰে কোনটো ফন্ট ব্যৱহাৰ কৰিব ইয়াৰ পিছত আৰু অলপ তললৈ যাম ইয়াত দেখিবলৈ পাইছে B10 সেল নম্বৰ ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত টাইপ কৰিব লাগিব সিৰিয়েল নম্বৰ ইয়াৰ পিছত ডেট ইয়াৰ পিছত সোৰ্স অফ ইনকাম ইয়াৰ পিছত ইয়াত টাইপ কৰিব লাগিব এমাউন্ট ইয়াৰ পিছত বেলেগত ক্লিক কৰিব ইয়াৰ পিছত এই চাৰিটা সেল কপি কৰি লব এটা ঘৰ এৰি সেকেন্ড ঘৰটো আপুনি পেস্ট কৰি দিব ইয়াৰ পিছত প্ৰথমে সিৰিয়েল নম্বৰটো সিলেক্ট কৰি লম ইয়াৰ পিছত কন্ট্ৰোল কি দবাই সেকেন্ড সিৰিয়েল নম্বৰটো সিলেক্ট কৰি লম ইয়াৰ পিছত ইয়াৰ উইডটো অলপ কমাই দিম ইয়াৰ কাৰণে আপুনি যিকোনো এটা সেলত ধৰি পেলাই আপুনি কমাই দিব পাৰে এতিয়া আপোনাৰ দুইটা সেলে কমি যাব দেখিবলৈ পাইছে এনেকৈ আপুনি বাকি কিটা সেলো মিলাই লব মই অকমান কৰি মিলাই লৈছো এনেকৈ আপুনি ধৰি পেলাই ওয়েটটো আপুনি মিলাই লব ইয়াৰ পিছত এমাউন্টৰ ঘৰটো অকমান কমাই দিব ইয়াৰ পিছত যিটো নেকি আপোনাৰ ইয়াত খালি কলম আছে সেইটো অকমান কমাই দিলেই হ'ল ইয়াৰ পিছত সিৰিয়েল নম্বৰ ডেট সোৰ্স অফ ইনকাম এমাউন্ট একিটা সিলেক্ট কৰি লব আৰু ইয়াৰ পৰা তললৈ দুটা ঘৰ সিলেক্ট কৰি লব ইয়াত পেস্ট কৰিব লাগিব কন্ট্ৰোল টি টেবুল আপোনাৰ ওপেন হৈ গৈছে ইয়াত আপুনি মাই টেবুল হেজ হেডাৰ্স ইয়াত আপুনি ক্লিক কৰি দিব ইয়াৰ পিছত ওকেত ক্লিক কৰি দিব এটো ৰেঞ্জ আপোনাৰ টেবুল ফৰমেটত চেঞ্জ হৈ গৈছে ইয়াত আপুনি ওপৰত দেখিবলৈ পাইছে ডিজাইনৰ টেব আহি গৈছে ইয়াত যদি আপোনাৰ বেন্ডেড ৰ আৰু বেন্ডেড কলমত টিক লগা আছে তে আপুনি আনটিক কৰি দিব তেতিয়া আপোনাৰ ইয়াত নাইকিয়া হৈ গৈছে আপুনি দেখিবলৈ পাইছে ইয়াৰ পিছত আপুনি হেডিংটো সিলেক্ট কৰি লব আৰু যদি ইয়াৰ ফিল কালাৰটো আপুনি চেঞ্জ কৰিব লাগিছে তে আপুনি চেঞ্জ কৰি লব পাৰে মই এইটো কালাৰ ৰাখিছো আৰু ফন্ট কালাৰো আপুনি সিলেক্ট কৰি লব পাৰে মই ব্ল্যাক ৰাখিছো ইয়াৰ পিছত আপুনি ফন্ট ফেমিলিও আপুনি সিলেক্ট কৰি লব পাৰে আৰু যদি কোনোবাটো আখৰ কাটি গৈছে তে আপুনি ওয়েটটো অকমান বঢ়াই দিব এনেকৈ আপুনি মিলাই লব ইয়াৰ পিছত ইয়াতো আপুনি সেম হে একে প্ৰসেসে কৰিব লাগিব সিৰিয়েল নম্বৰৰ পৰা আপুনি এখিনি সিলেক্ট কৰি লব আৰু ইয়াত প্ৰেছ কৰিব কন্ট্ৰোল টি মাই টেবুল হেজ হেডাৰত ক্লিক কৰি দিব ওকেত ক্লিক কৰি দিব ইয়াৰ পিছত আপুনি ওপৰত দেখিবলৈ পাইছে বেন্ডেড ৰ আৰু বেন্ডেড কলম ইয়াত দুটা যদি টিক মাৰ্ক দিয়া আছে তে আপুনি আনটিক কৰিব এটোটো টিক মাৰ্ক দিয়া নাই সেইকাৰণে কৰিব নালাগে বেন্ডেড ৰটো আপুনি উঠাই দিব তেতিয়া আপোনাৰ ইয়াত ক্লিন হৈ যাব ইয়াৰ পিছত আপুনি হেডাৰটো সিলেক্ট কৰি লব আৰু হেডাৰৰ কালাৰটো আপুনি হোমত আহিব ইয়াতো আপুনি চেঞ্জ কৰি লব সেম কৰি লব আৰু টেক্সট কালাৰটো সেম কৰি দিব আৰু ফন্টটো আপুনি চেঞ্জ কৰি লব পাৰিব ইয়াৰ পিছত যদি কমি গৈছে অলপ বঢ়াই দিব ইয়াত অলপকে আপুনি বঢ়াই দিব যিখিনি মিলাব পৰা নাই আপুনি মিলাই লব ইমানখিনি কৰাৰ পিছত আমাৰ ফৰমেটটো ৰেডি হৈ গৈছে ইয়াৰ পিছত ইয়াত চাৰিটা বটন বনাব লাগিব যেনে কি প্ৰফিট এক্সপেন্সেছ লছ তাৰ কাৰণে আপুনি ইনসাৰ্ট টেব দেখিবলৈ পাইছে ইয়াত আপুনি আহিব লাগিব ইয়াৰ পিছত আপোনাৰ এইটো অপচন দেখিবলৈ পাইছে ইলস্ট্ৰেশ্যন ইয়াত আপুনি ক্লিক কৰি দিব ইয়াৰ পৰা সেভ অপচন দেখিবলৈ পাইছে ইয়াত আপুনি ক্লিক কৰি দিব আৰু ইয়াত দেখিবলৈ পাইছে ৰেক্টেংগলটো আপুনি লৈ লব ইয়াৰ পিছত ইয়াত আপুনি সিম্পল কে সিলেক্ট কৰি দিব যিমান দূৰলৈকে লাগে আপোনাক সিমান দূৰলৈকে সিলেক্ট কৰি লব ইয়াৰ পিছত ইয়াক অকমান আপুনি ওপৰ তল সব কৰিব পাৰিব ইয়াত ধৰি পেলাই আপুনি ইফাল কৰিব পাৰিব জেগাত বহাই লব ইয়াৰ পিছত আপোনাৰ সেভ ফাইলত যাব ইয়াত ফিল কালাৰ আপুনি কোনটো লব সেইটো আপুনি বহাই দিব মই হোৱাইট ৰাখিছো ইয়াৰ পিছত সেভ আউটলাইনত আপুনি আউটলাইন ৰাখিব পাৰে মই অতৰাই দিছো আউটলাইন এইটো দেখিবলৈ পাইছে এইটো প্ৰথম বটন হৈ গৈছে ইয়াৰ পিছত এইটো কপি কৰি লব কাৰণ এইটো চাৰিটা বনাব লাগিব তাৰ কাৰণে কন্ট্ৰোলটো আপুনি দবাই ধৰি ৰাখিব আৰু আপুনি এনেকৈ ওপৰত সাইডলৈ টানি লৈ আহিব ইয়াত এটা বহাই দিব আপোনাৰ মেজাৰমেন্টত আৰু আকৌ কন্ট্ৰোলটো ধৰি লব আকৌ এটা আপুনি টানি আনিব আকৌ কন্ট্ৰোলটো ধৰি লব এনেকৈ আপুনি টানি আনিব কন্ট্ৰোলটো ধৰি
আপুনি এনেকে চাৰিটা কপি কৰি ল'ব আৰু ইয়াৰ পিছত আপুনি এইকেইটা মিলাই ল'ব কিমান দূৰত ৰাখিব লাগে আপুনি এইকেইটা নিজে মিলাই ল'ব আপোনাৰ চাৰিটা সেভ হৈ গৈছে আৰু আপুনি এইকেইটা বহাই ল'ব পাৰে ইয়াত দেখিবলৈ পাইছে আপুনি যদি ইচ্ছা কৰে আপুনি কাখত ধৰি পেলাই টানি আনিলে আপোনাৰ সেভ কেইটা ডাঙৰ হৈ যাব আপুনি এইকেইটা আপোনাৰ জোখত আপুনি বহাই ল'ব এনেকে আপুনি এইকেইটা মিলাই ল'ব ইয়াৰ পিছত ইয়াত আপোনাৰ ইনকম এক্সপেন্সেছ প্ৰফিট এণ্ড লছ ইয়াৰ কাৰণে আপুনি আইকনো আপলোড কৰি পেলাই আপোনাৰ চিটখন সুন্দৰভাৱে বনাব পাৰিব ইয়াৰ কাৰণে আপোনাক লোগো লাগিব আইকন লাগিব আৰু এই আইকন লোগো পাবৰ হলে আপুনি আপোনাৰ গুগল ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব আৰু ইয়াত টাইপ কৰিব আইকন এন্টাৰ মাৰি দিব ইয়াৰ পিছত প্ৰথম লিংকটো দেখিবলৈ পাইছে flaticon.com ইয়াত আপুনি ক্লিক কৰিব ইয়াত আপুনি বহুত ধৰণৰ আইকন বিচাৰি পাব যিমানখিনি আইকন আপোনাক দৰকাৰ কিবা এটা ডিজাইন কৰিবৰ কাৰণে বা কিবা এটা বনাবৰ কাৰণে সকলোখিনি আইকন আপুনি ইয়াত বিচাৰি পাব প্ৰথমে আপুনি ইয়াত টাইপ কৰিব ইনকম ইয়াৰ পিছত এন্টাৰ মাৰি দিব সাৰ্চ কৰি ল'ব তলত আপুনি দেখিবলৈ পাব আপোনাৰ কিমানখিনি আইকন আছে ইয়াৰ ভিতৰতে আপোনাৰ যিটো আইকনে ভাল লাগিছে সেই আইকনটো আপুনি ডাউনলোড কৰি ল'ব ডাউনলোড অপচন দেখিবলৈ পাইছে ইয়াত ক্লিক কৰি আপুনি ডাউনলোড কৰি এনেকৈ আপুনি আইকনখিনি সাৰ্চ কৰি ল'ব ইয়াৰ পিছত মই আকৌ এক্সেল শীটলৈ আহিছো আৰু আপোনাক এইখিনি আইকনে মই ডেমো শীটতে আগতে দেখুৱাই দিছো এইকেইটা আইকনে আপুনি ইয়াত ফিটিং কৰিব পাৰিব ইয়াৰ পিছত আপুনি যিকেইটা আইকন আপুনি ডাউনলোড কৰি ল'লে সেই আইকন কেইটা আপুনি কপি কৰি পেলাই ইয়াত পেষ্ট কৰি দিব ইয়াত মই আগতেই বনাই থোৱা পিকচাৰ কেইটা কপি কৰি পেষ্ট কৰি দিছো ইয়াত আপুনি দেখিবলৈ পাইছে গোটেইকেইটা পেষ্ট হৈ গৈছে আৰু এইকেইটা অকণমান মিলাই ল'ব এটাকে আপুনি মিলাই ল'ব আপোনাক যিমানটোৱে লাগে এনেকৈ আপুনি মিলাই ল'ব পাৰিব গোটেইকেইটা আপুনি সমানত মিলাই ল'ব ইয়াৰ পিছত যদি আপুনি আইকনটোত ক্লিক কৰি দিয়ে আৰু পিকচাৰ ফৰমেটত আহিব অহাৰ পিছত কালাৰছ আহিব আৰু পিছত ইয়াত আপুনি আপোনাৰ কালাৰটো আপুনি সিলেক্ট কৰি ল'ব পাৰে আপোনাৰ কোনটো কালাৰ লাগে এনেকৈ আপুনি আকৌ গোটেইকেইটা আপুনি কালাৰ সিলেক্ট কৰি ল'ব আপোনাক কোনটো কালাৰ লাগে যিটো কালাৰে আপুনি ভাল পাইছে সেইটো কালাৰে আপুনি ল'ব পাৰিব ইয়াত আপোনাৰ বেকগ্ৰাউণ্ড কালাৰ আহি গৈছে সেইকাৰণে আপুনি যিটো কালাৰ আপোনাক ভাল আপুনি দেখিবলৈ পাইছে সেইটো কালাৰে আপুনি লৈ ল'ব মই এইকেইটা কালাৰ সিলেক্ট কৰি লৈ বেলেগ কৰি দিছো ইয়াৰ পিছত ইয়াত অকণমান আপুনি চাইডদি মিলাই ল'ব যাতে আপোনাৰ ফৰমেটটো দেখিবলৈ ভাল হয় আৰু আপুনি কাম কৰি ভাল পাব আৰু সদায় এন্ট্ৰি কৰিও ভাল লাগিব যদিহে আপোনাৰ ফৰমেটটো ধুনীয়া হয় ইয়াৰ পিছত আকৌ আপুনি ইনচাৰ্টত যাব লাগিব ইয়াতো আপুনি গৈ আকৌ ৰেক্টেংগল এটা সেভ লৈ ল'ব সেভত ক্লিক কৰি ইয়াত দেখিবলৈ পাইছে ৰেক্টেংগল এই সেভটো আপুনি লৈ ল'ব তাৰপিছত আপুনি ইয়াৰ পৰা অকণমান টানি দিব যিমানটো লাগে তাৰপিছত এৰি দিব আৰু ইয়াত টাইপ কৰিব টোটেল ইনকম আপোনাৰ আখৰটো যদি তললৈ যায় আপুনি অকণমান ডাঙৰ কৰি দিব আপোনাৰ আহি যাব আৰু অকণমান ডাঙৰ কৰি ল'ব আপুনি এনেকৈ অকণমান মিলাই ল'ব অকণমান ওপৰলৈ কৰি মিলাই ল'ব আৰু গোটেই আপুনি এইটো সিলেক্ট কৰি ল'ব ইয়াত যদি কালাৰ চেঞ্জ কৰিম বুলি ভাবিছে তে আপুনি আকৌ হোমলৈ আহিব অহাৰ পিছত বেকগ্ৰাউণ্ড কালাৰটো আপুনি ইয়াত সিলেক্ট কৰি ল'ব কোনটো কালাৰ আপোনাক লাগে মই এইটো কালাৰে সিলেক্ট কৰিম বুলি ভাবিছো বা আপুনি হোৱাইটো সিলেক্ট কৰি ল'ব পাৰে মই এইটো কালাৰে সিলেক্ট কৰি দিছো যিটো কালাৰ নেকি মোৰ আইকনটোত আছে সেইটো কালাৰে সিলেক্ট কৰি লৈছো ইয়াৰ পিছত আপুনি টেক্সট কালাৰলৈ আহিব পাৰে টেক্সট কালাৰত আহিব আপুনি টেক্সট কালাৰটো সিলেক্ট কৰি ল'ব পাৰে মই হোৱাইট সিলেক্ট কৰিছো আৰু আপুনি ফন্টটো আপুনি চেঞ্জ কৰিব পাৰে মই এৰিয়েল ব্লেক ৰাখি দিছো ইয়াৰ পিছত অকণমান ডাঙৰ কৰি দিলে আপোনাৰ গোটেইটো আহি যাব অকণমান ডাঙৰ কৰি আপুনি মিলাই ল'ব আপোনাৰ ফন্টটো যদি ডাঙৰ হৈ গৈছে তে আপুনি টেক্সটখিনি সিলেক্ট কৰি ল'ব আৰু ইয়াত অকণমান সৰু কৰি দিব দেখিবলৈ পাইছে সৰু হৈ গৈছে আৰু এইটো টানি নি আপুনি বক্সটো এনেকে মিলাই ল'ব সৰু ডাঙৰ কৰি আপুনি আপোনাৰ জোখত আপুনি বহাই ল'ব ইয়াৰ পিছত আপুনি মাজলৈ লৈ আহিব আৰু ওপৰলৈ কৰি মিডলত ৰাখি দিব ইয়াৰ পিছত ইয়াক যদি আপুনি বোল্ড কৰিম হলে বোল্ড কৰি দিব পাৰে বোল্ড কৰিবলৈ হলে আপুনি প্ৰথমে সিলেক্ট কৰি ল'ব তাৰপিছত আপুনি বোল্ড কৰি দিব আপোনাৰ এইটো সাইজ ক্লিয়াৰ হৈ গৈছে ইয়াৰ পিছত সেভটো আপুনি সিলেক্ট কৰি ল'ব আৰু ফৰমেটত আহিব সেভ ফৰমেট সেভ ফাইলত যাব প্ৰথমে আপোনাৰ যদি সেভ লাগে সেভ ল'ব মোক নো ফাইল কৰিছো নো ফাইল কৰি দিছো আৰু সেভ আউটলাইনত আহিব ইয়াতো নট আউটলাইন কৰিব পাৰে বা আপুনি ৰাখিবও পাৰে ইয়াত দেখিবলৈ পাইছে টেক্সটৰ কালাৰটো আপোনাৰ হোৱাইট দিছো কাৰণে হোৱাইট হৈ আছে এইটো সিলেক্ট কৰিব হোমলৈ আহিব ইয়াৰ পিছত টেক্সট কালাৰটো আপুনি ব্লেক কৰি দিব পাৰে মই ব্লেক কৰি লৈছো ইয়াত আপুনি এইটো সেভকে কপি কৰি গোটেইকেইটাতে আপুনি পেষ্ট কৰিব পাৰিব আকৌ এক্সট্ৰা কৰি থাকিব দৰকাৰ নাই সেইকাৰণে কন্ট্ৰলটো আপুনি দবাই ধৰি ৰাখিব বেলেগ জেগাত ক্লিক কৰি ল'ব অকল আপুনি এই সেভটোৱে কন্ট্ৰলত ধৰি পেলাই কপি কৰি দিব টানি লৈ আহিব এটা কপি হৈ গ'ল ইয়াৰ পিছত আকৌ এইটোকে আপুনি ধৰি পেলাই আকৌ ছেকেণ্ডটোলৈ লৈ আহিব থাৰ্ডটোলৈ লৈ আহিব এনেকৈ আপুনি গোটেইকেইটাতে এইটোকে আপুনি মিলাব পাৰিব আপোনাৰ অতি সহজে হৈ যাব বাৰে বাৰে আপুনি টাইপ কৰি থাকিব নালাগে বা বাৰে বাৰে সেভটো বনাই থাকিব নালাগে আপুনি দেখিবলৈ পাইছে গোটেইটা সেভ আহি গৈছে ইয়াৰ পিছত ইয়াত খালি আপুনি নামকেইটা সলাই দিব ইয়াৰ পিছত ইয়াত টাইপ কৰি দিছো টোটেল এক্সপেন্সেছ এইটো যদি তললৈ গুচি গৈছে অকণমান আপুনি ডাঙৰ কৰি দিব ডাঙৰ কৰিলে আপোনাৰ মিলি যাব ইয়াৰ পিছত অকণমান টানি নিয়ে আপুনি মেকআপ কৰি ল'ব ইয়াৰ পিছত 13 নম্বৰ ঘৰটোত আপুনি ইয়াত টাইপ কৰিব লাগিব টোটেল প্ৰফিট ইয়াৰ পিছত 4 নম্বৰটো আপোনাৰ মতে টাইপ কৰি ল'ব মই টাইপ কৰিছো টোটেল লছ এনেকৈ আপোনাৰ ফৰমেটটো আপুনি বনাই ল'ব ইয়াৰ পিছত যিটো আপোনাৰ ডাশবোৰ্ডৰ ডিজাইন আছে সেইটো ডিজাইনটো আপোনাৰ ৰেডি হৈ গৈছে ইয়াৰ পিছত ইয়াত এন্ট্ৰি ফিল আপ কৰিব লাগিব তাৰ কাৰণে আপুনি কাষতো আপুনি ল'ব পাৰে কাষত যিখিনি জেগা আছে তাতো আপুনি লৈ ল'ব পাৰে বা আপুনি সেকেন্ড শীট এটা বনাই ল'ব আৰু ইয়াত কেলকুলেশ্যন কৰিব পাৰিব মই দ্বিতীয় শীটটো ওপেন কৰি পেলাই দ্বিতীয় শীটত কেলকুলেশ্যন কৰি লৈছো আৰু আপোনালোকে চাই থাকিব আৰু ইয়াত টাইপ কৰিব লাগিব ইনকাম এক্সপেন্সেছ প্ৰফিট আৰু লছ ইয়াত দেখিবলৈ জুম ইন জুম আউট আপুনি জুম কৰি ল'ব পাৰে বা জুম আউট কৰি ল'বও পাৰিব আপোনাৰ যিটোৱে সুবিধা হয়
যেনেকৈ সুবিধা হয় তেনেকৈ কৰি ল'ব ইয়াৰ পিছত আপুনি নেক্সট ঘৰত আপুনি ইয়াত সিম্পল ফৰ্মুলা লগাব লাগিব আপোনাৰ টোটেল ইনকাম কিমান হৈছে তাৰ কাৰণে আপুনি সমান চিন বহাব লাগিব সমান ইয়াৰ পিছত টাইপ কৰিব SUM ইয়াৰ পিছত ব্ৰেকেট ওপেন ইয়াৰ পিছত আপুনি প্ৰথম চিটলৈ আহিব অহাৰ পিছত ইয়াত দেখিবলৈ পাইছে এমাউন্ট ইয়াত আপুনি দুইটা সেল সিলেক্ট কৰি ল'ব ইয়াৰ পিছত এন্টাৰ প্ৰেছ কৰি দিব আপোনাৰ ইয়ালে 0 আহি যাব কাৰণ এন্ট্ৰি নাই কাৰণে আপোনাৰ 0 দেখুৱাই আছে ইয়াৰ পিছত এক্সপেন্সত আপুনি আহিব আকৌ ইকুৱেল কৰিব ইয়াতো সামৰ ফৰ্মুলা দি দিব SUM ব্ৰেকেট ওপেন ইয়াৰ পিছত আকৌ ফাৰ্স্ট চিটত আহিব ইয়াত আপোনাৰ এক্সপেন্স চিটৰ দুটা কলম দেখিবলৈ পাইছে এই দুটা আকৌ সেম সিলেক্ট কৰি ল'ব আৰু এন্টাৰ প্ৰেছ কৰি দিব তেতিয়া আপুনি ইয়াত দেখিবলৈ পাইছে ইয়াতো আহি গৈছে আৰু আপুনি ফাৰ্স্ট চিটত দেখিবলৈ পাইছে ইয়াতো ইনকাম লিখা আছে ইয়াতটো ইনকাম নহব আপোনাৰ এইটো কাটি দিব আৰু ইয়াত টাইপ কৰিব সোৰ্স অফ এক্সপেন্সেস ইয়াৰ পিছত বেলেগত ক্লিক কৰি দিব আৰু এইটো অকমান যদি কমিছে তে আপুনি অকন বঢ়াই ল'ব ইয়াতো এক্সপেন্সেসৰ ফৰ্মুলাটো হৈ গৈছে ইয়াৰ পিছত প্ৰফিটত কি হ'ব প্ৰফিটত আপোনাৰ ইয়াত ইকুৱেল কৰিব লাগিব আৰু ইফৰ ফৰ্মুলা বহাব লাগিব তাৰ কাৰণে ইফ টাইপ কৰি দিব ফৰ্মুলা লগোৱাৰ আগত আপুনি এন্ট্ৰি এটা কৰি ল'ব তাৰ কাৰণে মই এটা এন্ট্ৰি কৰি লৈছো ইয়াত প্ৰথমে সিৰিয়েল নম্বৰ দিছো ডেট দি দিছো ইয়াৰ পিছত সোৰ্স ইনকাম এনে এটা টাইপ কৰি দিছো মই আপুনি আপোনাৰ হিচাপত টাইপ কৰি থাকিব এছা এমাউন্ট টাইপ কৰি দিছো গোটেইকিটা মই ৰ ফিল আপ কৰি লৈছো ইয়াৰ পিছত সেম ইয়াতো মই ফিল আপ কৰি লৈছো এক্সপেন্সেসটো তেতিয়া আপোনাৰ টোটেলটো তাত আপুনি দেখিবলৈ পাব ইয়াৰ আপোনাৰ ডেটৰ ঘৰটো অকমান বঢ়াই দিব তেতিয়া আপোনাৰ হেজটো উঠি যাব দেখিবলৈ পাইছে ইয়াৰ পিছত ইয়াত আপোনাৰ ক্লিক কৰি এক্সপেন্সটো আপুনি লিখি দিব কি আপুনি ব্যৱহাৰ কৰে এমাউন্ট টাইপ কৰি দিব ইয়াৰ পিছত সেকেন্ড ঘৰটো মই ফিল আপ কৰি লৈছো এনেকৈ গোটেইখিনি মই ফিল আপ কৰি ললো এইখিনি ফিল আপ কৰাৰ পিছত আপুনি সেকেন্ড চিটত আপুনি দেখিবলৈ পাব ইয়াত আপোনাৰ টোটেল ইনকাম কিমান আৰু এক্সপেন্সেস কিমান আছে ইয়াৰ পিছত প্ৰফিটত ফৰ্মুলা লগাব লাগিব তাৰ কাৰণে আপুনি ইকুৱেল কৰিব ইফ ফৰ্মুলা টাইপ কৰিব ব্ৰেকেট ওপেন যদিহে আপোনাৰ ইনকাম বেছি হয় কোৰ পৰা এক্সপেন্সেসৰ পৰা ইয়াত আপুনি ক্লিক কৰি দিব মানে খৰচ কম হৈছে আপোনাৰ ইনকাম বেছি হৈছে তাৰ পিছত কমা দিব তাৰ পিছত আপোনাৰ ইনকামটো আকৌ ক্লিক কৰিব তাৰ পিছত এক্সপেন্সটো মাইনাস কৰি দিব এক্সপেন্সেছত ক্লিক কৰি দিব আৰু যদি আপোনাৰ একো নহয় তে আপোনাৰ কমা দি আপুনি 0 লগাই দিব মানে আপোনাৰ 0 আহি যাব যদি আপোনাৰ একো আপোনাৰ এন্ট্ৰি নাথাকে তে আপোনাৰ 0 হৈ যাব ইয়াৰ পিছত আপুনি এন্টাৰ মাৰি দিব আপুনি দেখিবলৈ পাইছে ইনকামৰ পৰা আপোনাৰ এক্সপেন্সটো মাইনাস হৈ ইমানটো আপোনাৰ প্ৰফিট আছে ইয়াত আপোনাৰ এইটো কাম হৈ গল লছটো সেই সেম ইকুৱেল কৰিব ইফ ফৰ্মুলা লগাব লাগিব ব্ৰেকেট ওপেন ইয়াত যদি আপোনাৰ ইনকাম কম হৈ যায় আপোনাৰ এক্সপেন্সৰ পৰা মানে আপোনাৰ লছ হৈ গৈছে কমা এক্সপেন্সেসৰ পৰা মাইনাস কৰি দিম ইনকাম নহলে 0 আহিব ইয়াৰ পিছত এন্টাৰ মাৰি দিব আপোনাৰ 0 আহিছে কাৰণ আপোনাৰ বৰ্তমানলৈকে লছ চলা নাই আপোনাৰ ইনকাম বেছি আছে এক্সপেন্সেস কম আছে সেইকাৰণে আপোনাৰ লছত 0 দেখাইছে ইয়াৰ পিছত মই আকৌ ফাৰ্স্ট চিটলৈ আহিছো ড্যাশবৰ্ডলৈ ইয়াত মই আৰু এটা কলম এন্ট্ৰি কৰি দিছো 3 নম্বৰ দি ইয়াত মই ডেট এটা দি দিছো ধৰি লওক আপোনাৰ 2 তাৰিখে দি দিছো 2 তাৰিখে মই মোবাইল এটা লৈছো সেইকাৰণে মই ইয়াত মোবাইল টাইপ কৰিছো ইয়াৰ পিছত ইয়াত এমাউন্টটো টাইপ কৰি দিছো মই 40000 টাইপ কৰি দিছো ইয়াৰ পিছত মই এন্টাৰ মাৰি দিছো এন্টাৰ মৰাৰ পিছতে আপুনি ইয়াত সেকেন্ড চিটত আপুনি দেখিবলৈ পাব দেখিছে আপোনাৰ লছ হৈ আছে 9799 টকা আপোনাৰ প্ৰফিট 0 হৈ গৈছে আৰু আপুনি ফাৰ্স্ট চিটত আপুনি যিমানখিনি ডাটা এন্ট্ৰি কৰি যাব ইপিনে ইনকাম আৰু ইপিনে এক্সপেন্সেস যিমান ডাটা আপুনি এন্ট্ৰি কৰি যাব সকলোখিনি আপোনাৰ সেকেন্ড চিটত অটোমেটিক আপোনাৰ ট্যালি হৈ যাব আৰু আপোনাৰ ফাৰ্স্ট চিটত আহিলে আৰু আপুনি যদি ওপৰত কৰে আপুনি টোটেল ইনকাম ইয়াতো দেখিবলৈ পাব টোটেল এক্সপেন্সেস ইয়াতো দেখিব টোটেল প্ৰফিট ইয়াত দেখিবলৈ পাব আৰু টোটেল লছ ইয়াত দেখিবলৈ পাব আপুনি বাৰে বাৰে সেকেন্ড চিটলৈ গৈ আপুনি প্ৰফিট লছ চেক কৰি থাকিবলৈ আপোনাৰ দৰকাৰ নাই সেইকাৰণে ফাৰ্স্ট চিটত আকৌ আহিছো এতিয়া আমাৰ যদি ইয়াত আপোনাৰ এক্সপেন্সেস টোটেল ইনকাম প্ৰফিট লছ ইয়াত আপোনাৰ শো কৰিবলগীয়া হয় তাৰ কাৰণে আপুনি ইনচাৰ্টত যাব আকৌ ইনষ্টলেচনত যাব আৰু সেভত ক্লিক কৰিব আৰু ৰেক্টেংগল এটা লৈ ল'ব আৰু ইয়াত অলপমান ধৰি লৈ এনেকে টানি দিব তেতিয়া আপোনাৰ এইটো সেভ আহি যাব ইয়াত বৰ্তমান ফৰ্মুলাৰ বাৰ শো কৰি ল'ব লাগিব তাৰ কাৰণে আপোনাৰ ভিউত যাব আৰু ইয়াত দেখিবলৈ পাইছে ফৰ্মুলা বাৰ আপুনি যদি এইটো আনটিক কৰি দিয়ে তে আপোনাৰ যেটো ওপৰত ফৰ্মুলা বাৰ আছে হেতু আপোনাৰ নাইকিয়া হৈ যাব আৰু যদি আপুনি টিক কৰি দিয়ে তে আপোনাৰ ফৰ্মুলা বাৰটো ইয়াত ওপেন হৈ যাব ইয়াত আপোনাৰ ফৰ্মুলা লগাব লাগিব তাৰ কাৰণে মই ফৰ্মুলা লগাই দিছো ইয়াত ইকুৱেল সাইন লগাব ইয়াৰ পিছত আপুনি সেকেন্ড চিটত আহিব যেটো নেকি আপোনাৰ ইনকামৰ নম্বৰটো শো হৈ আছে ইয়াত আপুনি ক্লিক কৰি দিব আৰু আপুনি এন্টাৰ মাৰি দিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ তাৰ যেটো ইনকাম আপোনাৰ তাত শো হ'ব সেই ইনকামটো আপুনি ইয়াত দেখিবলৈ পাব ইয়াৰ পিছত এই সেভটোতে আপুনি থাকিব দিব সেভ ফৰমেটত যাব আৰু সেভ ফাইলত ক্লিক কৰিব নো ফিলত ক্লিক কৰি দিব আৰু সেভ আউটলাইন দেখিবলৈ পাইছে ইয়াত নো আউটলাইনত ক্লিক কৰি দিব বা আপুনি আউটলাইন ৰাখিবও পাৰে মই নো আউটলাইন কৰি দিছো ইয়াৰ পিছত ইয়াক অকমান মিলাই ল'ব তাৰ কাৰণে মই হোমত যাম আৰু ইয়াক অকমান বোল্ড কৰি দিম আৰু ইয়াক মাজলৈ লৈ আহিব আৰু ইয়াক মিলাই ল'ব ইয়াত যদি আপোনাক অকমান ডাঙৰ লাগে তে আপুনি
ইয়াত সিলেক্ট কৰিব আৰু অকমান ডাঙৰ কৰি ল'ব মই 18 তে ৰাখি দিছো আৰু ইয়াত যদি আপুনি ফন্ট সিলেক্ট কৰিম বুলি আহিছে তে মই এৰিয়েল ব্লেক সিলেক্ট কৰি লৈছো ইয়াক অকমান ডাঙৰ কৰি দিব আপোনাৰ তেতিয়া শো হৈ যাব আৰু এটো অকমান মাজলে আপুনি লৈ আহিব আপোনাৰ এটা ঘৰ কমপ্লিট হৈ গৈছে ইয়াৰ পিছত মই আকৌ সেকেন্ড সিটলে আহিছো অহাৰ পিছত আপোনাৰ যিখিনি আছে আপুনি এইখিনি সিলেক্ট কৰি ল'ব লাগিব ইয়াত গোটেইখিনি সেল আপুনি সিলেক্ট কৰি ল'ব যিখিনি আপুনি ক্যালকুলেশন কৰিছিলে ইয়াৰ পিছত ইয়াত ৰাইট ক্লিক কৰিব আৰু ইয়াত দেখিবলৈ পাইছে ফৰমেট সেল ইয়াত আপুনি ক্লিক কৰিব আপোনাৰ ফৰমেট সেলটো আহি গৈছে নম্বৰত যাম ইয়াত আপোনাৰ ডেসিমেল প্লেচটো আপুনি ইয়াত 0 কৰিব আৰু ইয়াত সাবপেটাৰটো টিক মাৰি দিব ইয়াৰ পিছত ওকে কৰি দিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ কমা আহি গৈছে আৰু যদি আপুনি ফাৰ্স্ট সিটটো যদি চাই তে আপুনি ইয়াত দেখিবলৈ পাইছে কমা আহিছে কিন্তু এটো ডাঙৰ হৈছে সেইকাৰণে আপুনি এটো অলপ সৰু কৰি দিব তেতিয়া আপোনাৰ সম্পূৰ্ণকে শো হ'ব আৰু এটো সেবকে কপি কৰিব ল'ব তাৰ কাৰণে কন্ট্ৰোলটো দবাই ধৰি ৰাখিব আৰু এটো আপুনি লৈ যাব ইয়াত আপুনি পেস্ট কৰি দিব এৰি দিব আকৌ এটো আপুনি কপি কৰি ল'ব আকৌ এটো লৈ পেলা আপুনি ইয়াত লগাই দিব সেম টোটাল প্ৰফিটত আকৌ এটো কপি কৰি ল'ব সেম টোটাল লছত আপুনি লগাই দিব ইয়াৰ পিছত আপুনি টোটাল এক্সপেন্সত আকৌ ক্লিক কৰি দিব এটোটো আপোনাৰ ফৰ্মুলা লগোৱা আছে আপুনি এটা সেকেন্ডটো ফৰ্মুলা লগাব লাগিব তাৰ কাৰণে ইয়াত ক্লিক কৰিব ইয়াৰ পিছত আমাৰ যদি এক্সপেন্সটো কোনটো সেলত আছে তাৰ কাৰণে সেকেন্ড সিটত আহি ল'ব আৰু পিছত ইয়াত দেখিবলৈ পাইছে এক্সপেন্স আছে C4 আকৌ ফাৰ্স্ট সেলত আহিম অহাৰ পিছত ইয়াত ক্লিক কৰি দিব ইয়াত দেখিবলৈ পাইছে B4 ইয়াত আমি C4 কৰি দিম C4 ইয়াৰ পিছত বেলেগত ক্লিক কৰি দিব ইয়াত দেখিবলৈ পাইছে C4 ফৰ্মুলা আহি গৈছে আৰু ইয়াত 42799 শো হৈ গৈছে আৰু এটো সিলেক্ট কৰি ল'ব হোমলে আহিব ইয়াক বোল্ড কৰি দিব আৰু নহলে ইয়াত ফন্ট আপুনি সিলেক্ট কৰি ল'ব সেই একে ধৰণে আপুনি আকৌ 3 নম্বৰলৈ আহিব ইয়াত সিলেক্ট কৰি ল'ব ইয়াত দেখিবলৈ পাইছে শীট B4 আপোনাৰ টাইপ আহি আছে তাৰ কাৰণে আপুনি আকৌ সেকেন্ড সিটত আহিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ প্ৰফিটটো আপোনাৰ কোনটো সেলত আছে D4 তাৰ কাৰণে আকৌ ফাৰ্স্টলৈ আহিব আৰু আপোনাৰ ইয়াত আকৌ আপুনি সিলেক্ট কৰি ল'ব ইয়াত দেখিবলৈ পাইছে D4 ইয়াত আপুনি D বহাই টাইপ কৰিব আৰু এন্টাৰ প্ৰেছ কৰি দিব আপুনি ইয়াত দেখিবলৈ পাইছে D4 আপোনাৰ প্ৰফিট 0 ইয়াতো আপোনাৰ প্ৰফিট 0 আছে ইয়াত যদি আপোনাৰ প্ৰফিট অংক আহি যায় তে আপোনাৰ ইয়াতো আপোনাৰ অংক আহি যাব এটো আপুনি সিলেক্ট কৰি ল'ব সেম আপুনি আকৌ ফন্ট বিলাক আপুনি চেঞ্জ কৰি দিব ইয়াৰ পিছত আপোনাৰ 4 নম্বৰ দেখিবলৈ পাইছে 4 নম্বৰটো সেম সিলেক্ট কৰি ল'ব ইয়াৰ পিছত সেকেন্ড সিটলৈ আহিব আৰু পিছত 4 নম্বৰ আপোনাৰ লস আছে লস আপুনি দেখিবলৈ পাইছে কোনটো সেলত আছে E4 তাৰ কাৰণে আকৌ ফাৰ্স্ট সিটলৈ আহিব আৰু আপুনি লসত সিলেক্ট কৰিব ইয়াত দেখিবলৈ পাইছে B4 আছে ফৰ্মুলা তাৰ কাৰণে মই E4 আছে এন্টাৰ মাৰি দিলে আপুনি দেখিবলৈ পাইছে তাত যেটো আছে আপোনাৰ ইয়াতো আপোনাৰ শো হৈ গৈছে ইয়াৰ কাৰণে আপুনি এটো সিলেক্ট কৰি ল'ব আৰু আপুনি হোমতে থাকিব দিব ইয়াত আপুনি আপোনাৰ ফন্টটো সিলেক্ট কৰি ল'ব আৰু আপুনি একিটাৰ সাইজ আপুনি একে কৰি ল'ব ইয়াত আপুনি কিমান সাইজ দিছে 14 ইয়াত আছে 11 ইয়াতো মই 14 কৰি লৈছো ইয়াতো আপোনাৰ কিমান আছে 11 আছে মই 14 কৰি লৈছো সকলোখিনি আপুনি সেম ৰাখিব তেতিয়া আপোনাৰ ফৰমেটটো দেখিবলৈ সুন্দৰ হ'ব আৰু আপোনাৰ কাম কৰিও ভাল লাগিব ইয়াত আমাৰ টোটালি কাম আপোনাৰ হৈ গৈছে ইয়াত এতিয়া আপোনাৰ যেটো ফৰ্মুলা বাৰ আছে হেতু আপোনাৰ নাইকিয়া কৰি দিলে হল কন্ট্ৰোল F1 দবাই পেলাই মই ৰিবনটো হাইড কৰি দিছো আপোনাৰ ৰিবনটো হাইড হৈ গৈছে দেখিবলৈ পাইছে ইয়াত দেখিবলৈ পাইছে ফৰ্মুলা বাৰটো আপুনি আনটিক কৰি দিব এতিয়া আপোনাৰ ফৰ্মুলা বাৰটো নাইকিয়া হৈ যাব আৰু ইয়াত ক্লিক কৰিব আপোনাৰ সম্পূৰ্ণখিনি আহি গৈছে ইয়াত আপুনি আৰু অকমান জুম কৰিব পাৰে জুম কৰিলে আপোনাৰ আহি গৈছে আৰু এই যেটো কলম আছে হেতু আপুনি অকমান টানি পেলাই আপোনাৰ মতে মিলাই ল'ব এতিয়া আপোনাৰ যিখন সিট আছে হেখন যদি আপুনি তললে কৰে তে আপোনাৰ যিখিনি টোটাল ওপৰত লিখা আছে হেখিনিও আপোনাৰ ওপৰলে নাইকিয়া হৈ যাব যিমান ফিল আপ কৰিব এতিয়া আপোনাৰ এই ওপৰৰখিনি ওপৰতে থাকিব দিব লাগে আৰু তলত যিমানখিনি টাইপ কৰিব সেইখিনি যাতে নাইকিয়া হৈ গৈ থাকে তাৰ কাৰণে কৰিব লাগিব কি ইয়াৰ কাৰণে হেডিংৰ আপোনাৰ তলৰ ৰটো আপুনি সিলেক্ট কৰি ল'ব আৰু ওপৰৰ যিখিনি আপোনাৰ ৰ আছে হেখিনি ইয়াতে আমাৰ ফ্ৰিজ কৰি দিম তাৰ কাৰণে ভিউ টাইপত যাব লাগিব ইয়াত দেখিবলৈ পাইছে ফিশ পেনেল ইয়াত ক্লিক কৰি দিব আৰু ফিশ পেনেলত ক্লিক কৰি দিব আপোনাৰ যিখন পেনেল আছে হেখন আপোনাৰ ফ্ৰিজ হৈ যাব আৰু আপুনি যিমানখিনি আপুনি মাউজৰ ৰাউন্ড বটনটো আপুনি দবাই থাকিব ইমানটো আপোনাৰ ওপৰলৈ গৈ থাকিব এখিনি আপোনাৰ জায়গাতে ফ্ৰিজ হৈ যাব আপুনি তেতিয়া টোটাল ইনকাম এক্সপেন্সেস টোটাল প্ৰফিট আৰু টোটাল লস আপুনি চাই থাকিব পাৰিব আৰু ইয়াত আপুনি যিমান এন্ট্ৰি কৰিব মই আৰু এটা এন্ট্ৰি কৰি দেখুৱাই দিছো ইয়াত ধৰি লওক 3 নম্বৰ আহিছে সিৰিয়েল নম্বৰ ইয়াত আপোনাৰ ডেট টাইপ কৰি দিব লাগে এনেকৈ আপুনি টাইপ কৰি যিমান টাইপ কৰিব ইমানখিনি আপোনাৰ ওপৰত আপোনাৰ শো হৈ যাব মই ইয়াত এমাউন্টটো বহাই দিছো ইয়াত আপুনি দেখিবলৈ পাইছে টোটাল ইনকাম 35000 হৈ গৈছে আৰু আপুনি যদি ইয়াত এক্সপেন্সেস আপুনি ফিল আপ কৰে তে আপোনাৰ টোটাল এক্সপেন্সেসও আপুনি ইয়াত দেখিবলৈ পাব টোটাল প্ৰফিটও দেখাব মই এক্সপেন্সেসটো আপোনাৰ ইয়াত এটা টাইপ কৰি দিছো 4 নম্বৰতে ডেট আহি গৈছে ইনি মই ডেট এটা টাইপ কৰি দিছো মই আকৌ সেম লিখি দিছো হাউস ৰেন্টে ইয়াৰ পিছত ইয়াত মই বহাই দিছো এন্টাৰ মাৰি দিছো ইয়াত দেখিবলৈ পাইছে টোটাল লস টোটাল এক্সপেন্স টোটাল ইনকাম টোটাল প্ৰফিট আৰু ইয়াত যদি প্ৰফিট আপোনাৰ দেখিবলৈ পায় তে আপুনি ইয়াত আপোনাৰ ইনকাম সোৰ্সটো আপুনি বহাব লাগিব তাৰ কাৰণে মই ইনকাম সোৰ্সটো আপোনাক বহাই দেখুৱাই দিছো 02 ডেট এটা মই ইনি ডেমো দি দিছো ইয়াত মই লিখি দিছো সালাৰি লিখি দিছো ইয়াত লিখি দিছো মই 45000 এন্টাৰ প্ৰেছ কৰিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ টোটাল প্ৰফিট 37001 रुपीस আহি গৈছে আৰু টোটাল লস আপোনাৰ একোই নাই লস আপোনাৰ 0 হৈ গৈছে এনেকৈ আপুনি সকলোখিনি ডাটা ইয়াতে এন্ট্ৰি কৰিব পাৰিব আপোনাৰ ইনকাম এক্সপেন্সেস এন্ট্ৰি কৰিব পাৰিব টোটাল ইনকাম চাব পাৰিব টোটাল প্ৰফিট
প্ৰফিট টোটেল লছ আৰু আপুনি যদি তললে উঠানামা কৰে তে আপোনাৰ ওপৰৰ ড্যাশবৰ্ডখন আপোনাৰ ফ্ৰিজ হৈ যাব আৰু ইয়াত আপুনি ভিউত ক্লিক কৰিব ইয়াত আপোনাৰ হেডিংৰ দৰকাৰ নাই তাৰ কাৰণে মই হেডিংটো আনটিক কৰি দিছো ইয়াত যিমানখিনি হেডিং আছে গোটেইখিনি নাইকিয়া হৈ গৈছে ইয়াত আপুনি বেলেগত ক্লিক কৰিলে সম্পূৰ্ণখিনি আপুনি এটো শোত আপুনি দেখিবলৈ পাব আৰু আপুনি ইয়াত যিমানখিনি এন্ট্ৰি কৰিব সকলোখিনি এন্ট্ৰি আপুনি ইয়াত কৰি যাব পাৰিব আৰু ইয়াত টোটেল আপোনাৰ ইনকাম প্ৰফিট লছ সকলোখিনি শো হৈ যাব আৰু এটো আপোনাৰ ট্ৰেইনিং ফাইলটো যদি আপোনাক দৰকাৰ হয় তে মই ডেসক্ৰিপচন বক্সত আপোনাৰ এই ট্ৰেইনিং ফাইলটো এক্সেল ফাইলটো দি দিম তাৰপৰাও আপুনি চেক কৰি চাব পাৰিব কি ফৰ্মুলা লগোৱা আছে আৰু কেনেকৈ আপুনি কৰিব পাৰিব আৰু যদি ভিডিওটোৰ পৰা কিবা শিকিব পাৰিলে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ